হেল্লো গাইজ, তো আজি মোৰ মনটো আচলতে বহুত ভাল লাগি আছে। তো এতিয়া মোৰ শুনিবলৈ মন গৈছে আচলতে অকণমান ইংলিছ। হি ইজ দ্য নরেন্দ্র মোদী, হি ইজ এ পলিটিশ, নো কোভিড 19 অফ ইন্ডিয়া। He is the non-politics. Yes, Dada, you going hosa kothai. I am the politics 2020 outfield election. 24 Goripur Assembly Legislative Member. Oh, yes, we are assuming your kahoting. You can to ketiao bhoi no koring. So I am helping giving the raise. So because কিবা এটা হয়িং আৰু ইহঁত কিয় ইমান কব লাগে ব্ৰাদাৰ পিছৰখিনি টকিং এতিয়া বিকজ ফুল মানে ফ্লাট বেহেন। আরে মই বোলো কবলৈ মন আছে যদি ভালকৈ অসমীয়াত ক, পিছে নাই বেটা ইংলিশ কৈ হে এৰিব। আৰু তাৰ পিছত বিকজ ফুল মানে ফ্লাট আই এম টু হেল্প মি তো বিকজ গিভিং দ্য লকডাউন সো বেকার পর পিপুল ভেরি পর পিপুল হয়ার আর ইউ। ইংলিছৰ লেভেল ফালিব যাই তই, মাৰক ছিষ্টাৰ বুলি মাতিলি, দেউতাৰক ব্ৰাদাৰ বুলি মাতিলি আৰু নিজৰ ভণ্টিক আণ্টি বুলি মাতিলি। ও ভাই মারো মুঝে মারো মারো মুঝে মারো মারো নহীঁ ইয়ে মজাক হো রহা হে এক সেকেন্ড ইয়ার মজাক হো রহা হে। আরে অসমীয়াত কলে নহয় নুবুঝে বেটা ইংলিছৰ লেভেল ফালে। আরে মুকেশ ইয়াত বৰটো ভাল আমাৰ হিমুদাৰ হিন্দি। তো ফ্ৰেণ্ডছ আজিলৈ ভিডিঅটো ইমানেই। তো আজিৰ ভিডিঅ'টো যদি চাই ভাল পালা তেনেহ'লে লাইক কৰা আৰু ভিডিঅ'টো কেনে পালা সেইটো কমেণ্ট কৰি জনোৱা আৰু লগতে ভিডিঅ'টো তোমালোকৰ ফ্ৰেণ্ডজৰ মাজত অলপমান শ্বেয়াৰ কৰি দিয়া। তো ফ্ৰেণ্ডছ পুনৰ লগ পাম আন এটি ভিডিঅ'ত, তেতিয়ালৈকে বাই।